অসম আৰক্ষী শীৰ্ষ বিষয়াসকলে পৰ্যবেক্ষণ কৰিছে ৰাজ্যৰ থানাসমূহ। থানৰ আন্তঃগাঁথনি উন্নত হৈছে যদিও থানাসমূহত আছে বিভিন্ন আখোৱা। পৰ্যাপ্ত নহয় আৰক্ষীৰ সংখ্যা, গোচৰৰ অনুপাতে নাই আৰক্ষী বিষয়া। একোজন বিষয়াৰ অনুপাতে আছে 50ৰো অধিক গোচৰৰ তদন্ত। নিষ্পত্তি নোহোৱাকৈ থানাই থানাই এতিয়াও পৰি ৰৈছে হাজাৰ হাজাৰ গোচৰ। থানাৰ মালখানাত কিমান অস্ত্ৰ শস্ত্ৰ মজুত আছে, কিমান গোচৰ নিষ্পত্তি নোহোৱাকৈ পৰি আছে, এয়াটাইসমূহ দিশ পৰ্যবেক্ষণ কৰিছে আৰক্ষী বিষয়াসকলে। গোটেই কেম্পাছৰ পৰা আৰম্ভ কৰি পাটিকালি কিমান আছে, ক'ত কি প্ৰব্লেম আছে, এই গোটেইখিনি, লগতে যিখিনি থানাত এভেইলেবল ষ্টাফ থাকে, সেই ষ্টাফখিনিৰ ড্ৰিল, ডিচিপ্লিন, কাপোৰ, ইউনিফৰ্ম, টাৰ্ণ আউট যিটো কয়, সেই গোটেইখিনিৰ পৰা আৰম্ভ হয়। তাৰপিছত থকাৰ একোমোডেশ্যন কি আছে, থানাৰ ভিতৰৰ একোমোডেশ্যন কি আছে, মাটিকালি কিমান, ইয়াত কিমান ষ্টাফ আছে, কিমান ষ্টাফ চেংচন আছে, কিমান আপোনাৰ ভেকেণ্ট আছে, গতিকে এই গোটেইবোৰ চাব লাগে। তাৰপিছত আমাৰ ইয়াত ৰেকৰ্ড মেইনটেইন কেনেকৈ কৰা হয়। তাৰ মঙলবাৰে মহানগৰীৰ লতাশিল থানাত পুৱাৰ ভাগতে হাজিৰ হ'ল ডি আই জি আবু সুফিয়ান। ৰাজ্যৰ 4খনকৈ আৰক্ষী থানাৰ পৰ্যবেক্ষণৰ দায়িত্বত আছে ডি আই জি আবু সুফিয়ান। জোনাই, কলিয়াবৰ, সোণাপুৰ আৰু লতাশিল থানাৰ পৰ্যবেক্ষণৰ দায়িত্বত আছে আৰক্ষী বিষয়াগৰাকী। আনহাতে নিৰ্বাচনৰ সময়ত বহুতে থানাসমূহত জমা দিছিল মাৰণাস্ত্ৰ। সেই মাৰণাস্ত্ৰ এতিয়াও একাংশই জমা ৰাখিছে থানাসমূহত, যাৰ বাবে বিপাঙত পৰিছে থানাৰ আৰক্ষী। পাব্লিক ডেপজিটেড আৰ্মছ, পাব্লিক ডেপজিট যে ইলেকশ্যনৰ সময়ত ৰাইজে জমা দিয়ে যে, পিছত আৰু খবৰ নলয়। গতিকে এই ইনস্পেকশ্যন হ'লে কি হয়, গান হোল্ডাৰ, লাইচেঞ্চ হোল্ডাৰ, তেওঁলোকক আমি এটা নোটিচ দিওঁ। নোটিচ দিলে তেওঁলোকে আহি নিজৰ আৰ্মছটো নিজে চাফা কৰি, ক্লিন কৰি, ৰিলেবেলিং কৰি আকৌ থৈ যাওক। লক্ষণীয় যে এইদৰে বহু আৰক্ষী বিষয়াই প্ৰতিখন থানা পৰিদৰ্শন কৰি গৃহ বিভাগক প্ৰতিবেদন দাখিল কৰিব লাগিব। কেমেৰা পাৰ্চন ভূপেনৰ সৈতে কুন্তি দাস, ND24, গুৱাহাটী। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।